Welcome to my channel SK's Information. নমস্কাৰ বন্ধুসকল, যদি আপোনালোকে কোভিড ভ্যাকচিন লৈছে তেন্তে এই ভিডিও আপোনালোকৰ বাবে, কাৰণ আজি মই আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ COVID-19 ভ্যাকচিনেশনৰ সাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰে। এয়া নিজৰ মোবাইলৰ দ্বাৰাই আৰু নিজৰ ঘৰত বহিয়ে ডাউনলোড কৰিব পাৰিব। তো বলক ভিডিওটো আৰম্ভ কৰোঁ। সৰ্বপ্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব। মই ক্ৰম ব্ৰাউজাৰটোকে ইউজ কৰিছোঁ। সাৰ্চ বাৰত গৈ আপোনালোকে টাইপ কৰক cowin.gov.in বুলি ৱেবছাইটৰ লিংকটো মই ডিসক্ৰিপশন বক্সত দি দিম। আপোনালোকে চিধা গৈ তাৰ পৰা এই পেজটোলৈ আহিব পাৰিব। এই পেজটো ওপেন হোৱাৰ পিছত আপোনালোকে চাব সাইন ইন বা ৰেজিষ্টাৰ বুলি যি অপচন আছে, এই অপচনটোত আপোনালোকে ক্লিক কৰক। তাৰপিছত দেখিব এনেকুৱা এটা ইন্টাৰফেস খোল খাইছে, য'ত লিখা আছে যে ৰেজিষ্টাৰ আৰু সাইন ইন ফৰ ভ্যাকচিনেশন। যেহেতু আমি আগতেই ৰেজিষ্টাৰ কৰিছো, আমি সাইন ইন হ'বৰ কাৰণে আপোনালোকৰ নিজৰ মোবাইল নম্বৰটো যিটো নেকি আপোনালোকে ভ্যাকচিন লওঁতে দিছিলে, এই মোবাইল নম্বৰটো ইয়াত দি দিব। তাৰপিছত গেট OTP বুলি অপচনটোত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ মোবাইলত 6 ডিজিটৰ এটা OTP অৰ্থাৎ ওৱান টাইম পাছৱৰ্ড আহিব। এই পাছৱৰ্ডটো আপোনালোকে ইয়াত দি দিব। ভেৰিফাই এণ্ড প্ৰচিড বুলি ক্লিক কৰিব। তাৰপিছত আপোনালোকে চাব যে আপোনালোকৰ সম্পূৰ্ণ ডিটেইল এটা আহি যাব। আপোনালোকৰ নাম, আপোনালোকৰ ৰেফাৰেন্স আইডি, আপোনালোকৰ সিক্ৰেট কোড আহিব, আপোনালোকৰ ডেট অফ বাৰ্থ, আপুনি যি ডকুমেন্টস দিছিলে তাৰ ডিটেইলছ আহিব। আৰু আপোনালোকে চাব, আপোনালোকে যদি ফাৰ্স্ট ড'জ লৈছে তেতিয়াহ'লে ফাৰ্স্ট ড'জ, যদি সেকেন্ড ড'জ লৈছে তেতিয়াহ'লে সেকেন্ড ড'জ। যেহেতু মই ফাৰ্স্ট ড'জ লৈছো, সেকেন্ড ড'জ লোৱা নাই, গতিকে ফাৰ্স্ট ড'জ লোৱাৰ ইয়াত সাৰ্টিফিকেটটো আছে। আৰু যদি মই সেকেন্ড ড'জ কেতিয়াৰ পৰা কেতিয়াৰ ভিতৰত ল'ব পাৰিম তাৰ ডিটেইলছ থাকিব। আপুনি যদি ইচ্ছা কৰে তাৰ কাৰণে এপইন্টমেন্ট বুক কৰিব পাৰিব। শেডিউল বুলি অপচন আছে, তাত ক্লিক কৰি। যেহেতু মোৰ সময় হোৱা নাই গতিকে মই নকৰো, মই মোৰ সিম্পলি মোৰ সাৰ্টিফিকেটটো ডাউনলোড কৰিবৰ কাৰণে সাৰ্টিফিকেট অপচনটোত ক্লিক কৰিছো। ডাউনলোডৰ অপচন আহিছে, মই ডাউনলোড কৰিছো। মোৰ সাৰ্টিফিকেটখন ডাউনলোড হৈছে। সাৰ্টিফিকেটখন এনেকুৱা মই আপোনালোকক দেখুৱাই দিছো। যদি ভিডিওটো ভাল লাগে তেন্তে চেনেলটো সাবস্ক্ৰাইব, লাইক, কমেন্ট আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব।